Hello guys, কি খবৰ সকলোৰে আশা কৰো সকলে বহুত ভালে আছে আজি আকৌ আহিলো আপোনালোকৰ ওচৰলে এটা ৰেচিপি লৈ আৰু আজি ৰেচিপিটো হৈছে মোৰ তো ব্ৰেকফাস্ট বা আপোনালোকে ইভিনিং স্নেক জি কয় আৰু আপোনালোকে জেনেকে ভাবে আৰু মই একচুৱেলি ইভিনিংতে বনাই আছো আৰু সকলোকে আকৌবা স্বাগতম জনাইছো কুকুত প্ৰিয়ংকাৰ অন্য এটা ৰেচিপি লৈ আৰু কি ইনগ্ৰেডিয়েন্টস লওঁ সেইখিনি দেখুৱাই দিছো এবাৰ ইয়াতে আছে মেইন ইনগ্ৰেডিয়েন্টস মানে চুজি আৰু লগত আছে চেনি তাৰপিছত এয়া হৈছে নাৰিকল লৈছোঁ মই এফাল নাৰিকল ইয়াতে ৰুকি লৈছোঁ আৰু এয়া হৈছে কেইটামান বাদাম যিকেইটা মই মানে কেঁচা বাদাম হয় অকণমান ৰোষ্ট কৰি কেটালি লৈছোঁ আৰু মই বনাম চুজিৰ হালোৱা তো বলক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ গেছ অন কৰি লওঁ আৰু দি দিছোঁ পেনখন বহুৱাই অকণমান গৰম হৈ লওক আৰু পেনখন গৰম হৈ গৈছে দি দিছোঁ এচামুচ ঘি গেছৰ ফ্লেমটো অকণমান কমাই লৈছোঁ আৰু এতিয়া মই প্ৰথমতে চুজিখিনি ভালকৈ ৰোষ্ট কৰি ল'ম মানে ফ্ৰাই কৰি ল'ম চুজিখিনি ভালকৈ ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম মোৰ চুজিখিনি ফ্ৰাই হৈ গ'লে চাওক পুৰা কালাৰ চেঞ্জ হৈ গৈছে মই অকণমান ডিপলি ফ্ৰাই কৰোঁ সেইবাবে আপোনালোকেও হয়তো অকণমান লাইটলি ফ্ৰাই কৰি ল'ব পাৰে বিচাৰিলে মই অকণমান ডিপলি ফ্ৰাই কৰি লৈছোঁ এতিয়া মই এইখিনি নমাই ল'ম এখন প্লেটত এইখিনি ৰাখি দিম এয়া নমাই ল'লোঁ এইখিনি এতিয়া মই একেখন পেনতে নাৰিকলখিনি ফ্ৰাই কৰি ল'ম নাৰিকলখিনিও মই ভালকৈ ফ্ৰাই কৰি ল'ম নাৰিকলখিনি প্ৰায় মই অকণমান টাইম ফ্ৰাই কৰিয়ে ল'লোঁ অকণমান মানে ডিপলি ফ্ৰাই কৰিছোঁ আৰু এতিয়া মই ইয়াতে দি দিম চেনিখিনি চাওক পৰিমাণ অনুযায়ী আপোনালোকে কিমানখিনি মিঠা খায় সেই হিচাপত দিব চেনিটো চেনিখিনি লগত নাৰিকলখিনি আৰু অকণমান টাইম ফ্ৰাই কৰি ল'ম তাৰপিছত মই চুজিখিনি ইয়াতে এড কৰি দিম নাৰিকল চেনিখিনি ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া দিম মই ইয়াতে মিলাই ফ্ৰাই কৰি লোৱা চুজিখিনি ইয়াত চুজিখিনি ঢালি দিলোঁ আকৌ এবাৰ গোটেইখিনি ভালকৈ মিলাই দিম চুজিখিনি ভালকৈ লৰাই দিলোঁ এতিয়া মই ইয়াতে দি দিম গাখীৰ চুজিখিনি বইল হ'বৰ কাৰণে গাখীৰখিনি এড কৰি 2 মিনিটমান পিছতে এইখিনি ৰেডি হৈ যাব এয়া গাখীৰ লৈছোঁ পুৰবি গাখীৰ এইখিনি এতিয়া এইখিনি বইল হ'বলৈ 2 মিনিটমান সময় ৰাখি দিম পানীখিনি যেতিয়া ড্ৰাই হৈ যাব তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ আৰু এয়া চাওক চুজিখিনি পুৰা ড্ৰাই হৈ গৈছে আৰু এইখিনি প্ৰায় মোৰ ৰেডিয়ে ইয়াতে মই এতিয়া দি দিম বাদামখিনি আৰু গাইজ এইখিনি ৰেডি এতিয়া চাৰ্ভ কৰিবলৈ আৰু কেনে পালে ভিডিঅ'টো জনাবলৈ নাপাহৰিব এইখিনি চাৰ্ভ কৰি লওঁ ফ্ৰেণ্ডছ মোৰ চুজিৰ হালৱা ৰেডি এয়া চাওক মই জোতা বাতিত চাৰ্ভ কৰি লৈছোঁ আৰু এই ৰেচিপিটো আপোনালোকে কেনে পালে মোক জনাবলৈ একেবাৰে নাপাহৰিব আৰু যদিহে ভাল লাগিছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে যদিহে আপোনালোকে ফেচবুক পেজৰ পৰা চাই আছে তেতিয়াহ'লে প্লিজ আপোনালোকে মোৰ ফেচবুকৰ পেজখন ফ'ল' কৰি ল'ব আৰু তো বেছি কথা নকৈ আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ আকৌ লগ পাম এটা অন্য ৰেচিপিৰ লগত